অসমীয়া মাধ্যমৰ বিদ্যালয় শূন্য হল বৰাক উপত্যকাত। অসমতে এলাকী হল অসমীয়া ভাষা। দেশভক্ত তৰুণৰাম ফুকন চৰকাৰী এম স্কুল, এইখনে আছিল বৰাকৰ অন্তিমখন অসমীয়া মাধ্যমৰ স্কুল। অসমতে অসমীয়া ভাষাক এলাগী কৰি চৰকাৰী পৃষ্ঠপোষকতাত বৰাকত শূন্য হল অসমীয়া ভাষাৰ স্কুল। শৰাইঘাটৰ শেখৰণৰ শ্লোগান দি শাসনলৈ অহা বিজেপিয়ে দেখুৱাইছে অসমীয়া ভাষাৰ প্ৰতি চূড়ান্ত অৱহেলা। দেশভক্ত তৰুণৰাম ফুকন চৰকাৰী এম স্কুল কাছাৰ জিলাস্থিত এই বিদ্যালয়খনেই আছিল জিলাখনৰ অন্তিমখন অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়। বিদ্যালয় একত্ৰীকৰণৰ নামত এইখন বিদ্যালয়টো 2021 চনতে তলা ওলমালে অসম চৰকাৰে। শিক্ষাৰ্থীৰ সংখ্যা কম বুলি এখন বাংলা মাধ্যমৰ বিদ্যালয়ৰ সৈতে একত্ৰীকৰণ হ'ল দেশভক্ত তৰুণৰাম ফুকন চৰকাৰী এম স্কুলখন। ইয়াৰ পাছতে এতিয়া বিপাঙত পৰিছে বৰাকত অসমীয়া মাধ্যমত পঢ়িব খোজা ছাত্ৰ ছাত্ৰী। কেৱল এয়াই নহয়, বিশেষত কাছাৰ আৰু হাইলাকান্দি জিলাত থকা বিদ্যালয়ত অসমীয়া ভাষাৰ শিক্ষকৰ পদ খালী হৈ থকাৰ বাবেই অসমীয়া বিষয়টো ঐচ্ছিক বিষয় হিচাপে শিক্ষা গ্ৰহণৰ পৰা বঞ্চিত হ'ব লগাত পৰিছে কেইবা হাজাৰো শিক্ষাৰ্থী। বৰাক উপত্যকাৰ 228খন বিদ্যালয়ত কাগজে কলমে প্ৰচলন হৈ আছে ঐচ্ছিক বিষয় অসমীয়া। সেই উদ্দেশ্যে প্ৰতিখন বিদ্যালয়তে এজনৰ পৰা তিনিজন পৰ্যন্ত অসমীয়া ভাষাৰ শিক্ষকৰ অনুমোদিত পদ আছে। পিছে পৰিতাপৰ বিষয় এয়ে যে উপত্যকাটোৰ বিশেষত কাছাৰ আৰু হাইলাকান্দি জিলাৰ অধিকাংশ বিদ্যালয়তে এই শিক্ষকৰ পদ খালী। উল্লেখযোগ্য যে বৰাক উপত্যকাৰ জিলা তিনিখনৰ ভিতৰত কাছাৰ জিলাত অসমীয়া ভাষা শিক্ষকৰ অনুমোদিত পদ থকা বিদ্যালয়ৰ সংখ্যা হৈছে 145খন। এই বিদ্যালয়খনত মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে 6762গৰাকী। তেনেদৰে হাইলাকান্দি জিলাত অসমীয়া ভাষাৰ শিক্ষকৰ অনুমোদিত পদ থকা বিদ্যালয় হৈছে 46খন। এই বিদ্যালয়কেইখনত বৰ্তমানে অধ্যয়নৰত শিক্ষাৰ্থীৰ সংখ্যা হৈছে 186গৰাকী। একে সময়তে কৰিমগঞ্জ জিলাত আছে তেনেকুৱা বিদ্যালয় 37খন। এই বিদ্যালয়কেইখনত মুঠ 44টা অসমীয়া ভাষাৰ শিক্ষকৰ অনুমোদিত পদ আছে। তাৎপৰ্যপূৰ্ণ কথা এয়ে যে কাছাৰ জিলাত যদিও 145খন বিদ্যালয়ত অসমীয়া ভাষাৰ শিক্ষকৰ একোটাকৈ পদ আছে, ইয়াৰে 82খন বিদ্যালয়তে সেই পদ খালী হৈ আছে। এতিয়া প্ৰশ্ন হয়, বঙালী ভোট বেংকক সন্তুষ্ট কৰিবৰ বাবেই বৰাকত অসমীয়া ভাষা নিষেধ কৰাৰ ষড়যন্ত্ৰ কৰিছে নেকি বিজেপি চৰকাৰে? বৰাকৰ বঙালী লোকৰ ওপৰত অসমীয়া ভাষা জাপি দিব নালাগে, কিন্তু বৰাকত কোনোবাই অসমীয়া পঢ়িবলৈ বিচাৰিলে পঢ়াৰ সুবিধা কিয় নোহোৱা কৰিছে জাতি মাতি ভেটিৰ কথা কোৱা ৰাজ্য চৰকাৰখনে? কিয় বাৰে বাৰে অসমীয়া ভাষাৰ ওপৰত এনে আক্ৰমণ চলে বিজেপি চৰকাৰৰ? বৰাক ভূমিক অসমৰ অংগ বুলি নাভাবে নেকি হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে? এইবোৰ প্ৰশ্ন এতিয়া গা কৰি উঠিছে ৰাজ্যৰ সচেতন মহলৰ মাজত।